অহা 25 আৰু 27 ফেব্ৰুৱাৰীত নাহৰকটীয়াৰ ৰাঙলী পথাৰত অনুষ্ঠিত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশন। ককা বাগ্মীবৰ নীলমণি ফুকন সমন্বয় ক্ষেত্ৰত এতিয়া এক উদুলি মুদুলি পৰিৱেশ। পূৰ্ণ গতিত চলিছে অধিৱেশনৰ প্ৰস্তুতিৰ কাম কাজ। প্ৰায় 30 লক্ষাধিক ভকত বৈষ্ণৱ সমাগম হ'ব এই অধিৱেশনথলীত। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহিব লগা লক্ষ লক্ষ ভকত বৈষ্ণৱ থকাৰ বাবে সাজু কৰি তোলা হৈছে বৃহৎ আকাৰৰ প্ৰায় 100টা শিবিৰ। একেদৰে বহু বিশাল আকাৰত অধিৱেশনথলীত সাজু কৰি তোলা হৈছে ভোজনালয়। 140টা পাইপ গেছৰ চৌকাত 400গৰাকী ৰান্ধনি আৰু 400গৰাকী মহিলাই প্ৰস্তুত কৰিব আহাৰ। ভোজনালয়ত একেলগে আহাৰ গ্ৰহণ কৰিব 15,000 ভকত বৈষ্ণৱে। আনহাতে এই অধিৱেশনৰ অন্যতম আকৰ্ষণ ভাগৱত যাত্ৰাত ভাগ ল'ব 1 লক্ষাধিক লোকে। গৰুৰ পক্ষীৰ আৰ্হিত নিৰ্মাণ কৰি উলিওৱা হৈছে ভাগৱত যাত্ৰাৰ বাহনখন। শ্ৰীমন্ত শংকৰদেৱ সংঘক দানসূত্ৰে গোলাঘাটৰ পৰা ৰাজুমণি হুছেইন নামৰ ইছলাম ধৰ্মী লোকজনে আগবঢ়োৱা বাহনখনেই হ'ব ভাগৱত যাত্ৰাৰ মূল বাহন। 20খন বাহনত থাকিব অসমৰ বিভিন্ন প্ৰান্তৰ বুৰঞ্জী প্ৰসিদ্ধ ঠাইৰ প্ৰতীকপট। সাজু হৈ উঠিছে মূল মণ্ডপ, প্ৰতিনিধি শিবিৰ, সেৱা বাহিনীৰ শিবিৰসমূহ। দিন ৰাতি একাকাৰ কৰি পূৰ্ণগতিত অধিৱেশনথলীত প্ৰস্তুতি চলাই গৈছে আদৰণি সমিতিয়ে। লক্ষ লক্ষ ভকত বৈষ্ণৱৰ সমাগমেৰে অহা 25, 26 আৰু 27 ফেব্ৰুৱাৰীত এক প্ৰকাৰ পুণ্যভূমিত পৰিণত হ'ব নাহৰকটীয়াৰ ৰাঙলী পথাৰ। আচলতে প্ৰতিকূল বতৰ আৰু কৰোণা অৱস্থাত আমি যিহেতু বহুত কম সময় পালোঁ, কম সময় পোৱাৰ কাৰণে কি হৈছে, আমি খুব কম সময়ৰ ভিতৰত এই কামখিনি কৰিবলগীয়া হৈছে। বাপসকলে আইসকলে ৰাতিও থাকি ৰাতিও কাম কৰিবলগীয়া হৈছে। আমি ইতিমধ্যে 80% কাম হৈ গৈছে বুলি ভাবিছোঁ। ইতিমধ্যে মূল মঞ্চৰ কাম প্ৰায় সম্পূৰ্ণৰ পথত, ভোজনালয় আমি সম্পূৰ্ণৰ পথত, আৰু শিবিৰ আমি প্ৰায় 100ৰ ওচৰাচৰি শিবিৰ আমি তৈয়াৰ কৰিছোঁ। ইতিমধ্যে ত্ৰিপাল বান্ধি থকা হৈছে, কিনাৰে কিনাৰে যিখিনি কাম কৰিবলগীয়া হৈছে সেইখিনি কাম আমাৰ সম্পূৰ্ণ হৈছে। তাৰ উপৰিও আমাৰ নামঘৰ প্ৰস্তুত হৈছে, আমাৰ প্ৰতিনিধি শিবিৰ, বিশেষ প্ৰতিনিধি শিবিৰ, তাৰ ইফালে আপোনাৰ আমাৰ সেৱা বাহিনীৰ শিবিৰ সম্পূৰ্ণ পথত। গতিকে এই গোটেই বস্তুখিনি, এই অনুষ্ঠানখিনি, মানে কাৰ্যালয় বা অন্যান্য যিখিনি আমাৰ বনাবলগীয়া হৈ আছে শিবিৰৰ পৰা আৰম্ভ কৰি গোটেই প্ৰস্তুতিখিনি আমাৰ প্ৰায় 80% পাৰ হৈছে বুলি ভাবিছোঁ।